আজি বহুত দিনৰ পিছত আকৌ এবাৰ বহুত দিনৰ পিছত তাকে এতিয়া আছোঁ আমি নেপকো ব্ৰিজ চাব পাৰে কি ধুনীয়া জেগা কিন্তু আমি এতিয়া ইয়াত এনেই অলপ দেৰি ৰখিলোঁ তাৰপিছত আমি যাম বেলেগ এটা জেগাত দেখাম আপোনালোকক ধুনীয়া জেগা এটা বহুত বগাব লাগিব আৰু পাহাৰ বগাই বগাই খটখটি বগাই বগাই পাবগৈ ৰাতি বাঘ এটাই পোহা দিয়ে বুলি শুনিছোঁ ইয়াত ষ্টেপতে তাই মাহৰ ফটোকে তাত থাকে বুলি শুনা গৈছে ওচৰ মানুহবিলাকৰ পৰা আচ্ছা ৰাতি আহিলে গম পোৱা যাব সেইটোৱে থাকিবই এইবিলাক জেগাত সিহঁতৰে থকা জেগা যেতিয়া আমি ফুৰিবলৈ আহিছোঁ মানে সেইটো যেনেকৈ ফুৰিব যায় ন আহি পালোহি এডোখৰ ঐতিহ্যময় ঠাই আহোম স্বৰ্গদেউ চাউলুং চুকাফা পায় যেতিয়া প্ৰথম পাটকাই পৰ্বত পাৰ হৈ বুৰিডিঙৰ কিনাৰে আহি সেই ঠাইডোখৰতে প্ৰথম আহি ৰৈছিলহি আৰু সেইকাৰণে এই জেগাডোখৰ অস্থায়ী ৰাজধানী বুলিও কয় আহোমৰ এই চাবলৈ আহিলোঁ বহুত দিনৰ পিছত বহুত দিনৰ পৰা শুনি আছিলোঁ মানে সেই আজি আহিছোঁ যাবলৈ চাওঁগৈ আপোনালোককো দেখাম জেগাডোখৰ নাম হ'ল টিপাম এয়া ডিব্ৰুগড় ডিষ্ট্ৰিক্টত অৱস্থিত বহুত ওপৰত উঠি আহিলোঁ এতিয়া ওপৰলৈ যাম ওপৰত থান এখন আছে সেই থানত গৈ সেৱা এটা জনাই আৰু ওপৰৰ পৰা ভিউটো চাই পিনি আৰু তললৈ আহি দিম ইমানেই কাম আৰু এফালৰ পৰা আহিলোঁ এফালৰ পৰা আহি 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 এতিয়া আমি এইটো ৰাস্তাত যাম আৰু অলপ যাব আছে মানে যিমান উঠি আহিলোঁ আৰু সিমানেই ধৰক যাবলৈ আছে আৰু স্বৰ্গদেউ চাউলুং চুকাফাদেৱে প্ৰথমবাৰ আহি ইয়াতে ৰখিছিলহি আৰু তাৰপিছত ইয়াত তিনি বছৰমান থাকি এইফালে শিমলুগুৰি কলগুৰি নামৰূপ সোণাৰী হৈ পিনে গৈ চৰাইদেউত গৈ পিনে স্থায়ী ৰাজধানী তাত হিচাপে স্থাপিত কৰিছিলে ইমান ধুনীয়া জেগা চাওক আপোনালোকে মানে প্ৰাকৃতিক সৌন্দৰ্য চাওক নেচাৰেল ভিউ চাওক কি ধুনীয়া পৰিৱেশ সেই তলত বগা খটখটি সেইফালেদি এনেকৈ কৈ আহি পিনে এইফালেদি আহি পাইছোঁ আৰু হাই আৰু যাব আছে অলপ আৰু অলপ যাব আছে আৰু আহি আহি পালোহি থানখন বহুত ওপৰলৈ উঠিব লাগে ইয়াত আহি মানে ইমানেই ভাল লাগিছে ন ইমানেই ধুনীয়া জেগা আৰু গোটেই পৰিৱেশটো মানে ইয়াৰ পৰা চাগে নামৰূপলৈকে দেখি পাই গৈছোঁ মই আজি তাতে ইমান ধুনীয়া বতৰ ফৰকাল বতৰ পূৰা নামৰূপ দেখি পাই গৈছোঁ মই ইয়াৰ পৰা ভাল লাগি গৈছে
গড হকৰ পূজাচা কইলো হেৱা জনালো আপোনা ওপৰ উঠতে কমছে কম 20 মিনিট মান তো আপোনা লাগি যাব 20 মিনিট আধা ঘণ্টা মুক্ত 20 মিনিট লাগিছে মই বহুত স্পীডত আহু মানে আধা ঘণ্টা লাহেলে আহিলে আপোনা আধা ঘণ্টা ধৰ হেলো পুৰা ঘামি গলো সৰগটো সুকাফাই হুদুৰ ইউনিয়ন পৰেখৰ পৰা পাটকাই পৰ্বত পাৰ হৈ বুই এইখন বুইডিঙৰ কিনাৰেদি ইয়াতে প্ৰথম আহি ৰখিছিলে তো সেইকাৰণে ইয়াক নামাকৰণ আৰু তেতিয়া ইয়াক নামাকৰণ কৰিছিলে টিপাম বুলি বহুত ওপৰত আছে পাহাৰে পাহাৰ চাৰিওফালে সেই ওখ ঠাই সেইকাৰণে ইয়াক নামাকৰণ কৰিছিলে টিপাম বুলি মানে ওখ ঠাই চব সেয়া নদী দিব কেতিয়াবা লগৰ লগত ফুৰিবলৈ চাই যাবহি আহোমৰ অস্থায়ী ৰাজধানী আৰু ভিডিঅ'টো কেনেকুৱা পালে জনাব আৰু আপুনি যদি প্ৰথমবাৰ মোৰ চেনেলটো চাইছে এবাৰ ছাবস্ক্রাইব কৰি দিব চেনেলটো আপোনালোকৰ কাৰণে নতুন নতুন ব্লগ আহি থাকিব এনেকে দেখাই থাকিম নতুন নতুন জেগা কেনেকুৱা পালে জনাবচোন আৰু লগতে বেল আইকনটো দবাই দিব যাতে নতুন ভিডিঅ' দিয়া লগালগ আপোনালোকে গম পায়। Thank you.